স্নেহ বন্ধন সৌ কেনভাছতেই আঁকিছিলোঁ জীৱনৰ শ্ৰেষ্ঠ ছবিখন। নাম আছিল দীপালী। কিমান যে নামেৰে মাতিছিলোঁ ছবিখনক মই, কিন্তু ছবিখনৰ প্ৰতিক্ৰিয়া সদায় একেই। সেই ভেলেঙিৰ দৰে দুচকু আৰু মৰম লগা এখনি হাঁহি। মোৰ বাকী সকলো ছবিৰ উৎস আছিল সেইখন ছবি। অসহায় দুচকুৰে মোক ঢেৰ কিবা কিবি সুধিছিল, আৰু মই পৃথিৱীৰ সকলোতকৈ সুখী মানুহজনৰ দৰে উত্তৰ দিছিলোঁ সকলো কথাৰ। ছবিখনলৈ চালেই মই বুজি পাওঁ, পিয়াহ লাগিছে নে ভোক, পিঠি খজুৱাইছে নে মোৰ, চুলিকেইডাল ফণিয়াই দিম নে কাপোৰখন ওপৰলৈ দিম। ছবিখন যিমানেই মুখ হৈ গৈছিল, মই সিমানে মুখৰ হৈ পৰিছিলোঁ। কেতিয়াবা ছবিখনে অভিমান কৰে, হয়তো এখন নিমাত ছবিত অবিৰাম লাগি থকাৰ বাবে। হয়তো মোক বুজাব বিচাৰে এখন নতুন ছবিৰ প্ৰয়োজনীয়তা। ময়ো বুজাই দিওঁ, মোৰ ৰং তুলিকা কেৱল সেইখন ছবিৰ বাবেহে। বাকীবোৰ ছবি মোৰ জীৱিকা, কিন্তু সেইখন ছবি মোৰ জীৱন। ছবিখনক কওঁ, মুখৰ ভাষাতকৈ হৃদয়ৰ ভাষা নিভাঁজ। আকৌ সেই একেই ভেলেঙি চকু, মৰম লগা হাঁহি। এদিন কেনভাছ এৰি ছবিখন গুচি গ'ল। মই পাগলৰ দৰে সমগ্ৰ গেলাৰী পিট পিট কৰিলোঁ, গোটেই ঘৰ চলাটো কৰিলোঁ, কিন্তু মোৰ মৰমৰ ছবিখন ক'তোই নাপালোঁ। এবাৰ যদি নিমাত ছবিখনে দুচকুৰে ক'লেহেঁতেন মোক, চেনাই মই যাওঁ দেই, কিমান যে কথা কৈছিলোঁ নিমাত ছবিখনৰ আগত, অকলে কথা পাতি থকাৰ বাবে। বহুতে হয়তো মোক পাগল বুলি ভাবিছিল, পাগল চিত্ৰকৰ। কিন্তু মই এতিয়াহে পাগল হৈ যাম। মোৰ যে ক'বলগীয়া কথাবোৰ শুনিবলৈ নিমাত ছবিখন কেনভাছত নাই। উকা কেনভাছখন চুই চাইছোঁ, অনুভৱ কৰিব বিচাৰিছোঁ ছবিখনৰ চকুত ভাহি আহিছে সেই ভেলেঙি দুচকু আৰু মৰম লগা হাঁহি। দূৰণিত বাজিছে জোন ধনে জোনালিতে, তৰা অতি কিচাৰ হাতী পতি শিকি মিকি নাচি নাচি যায়। এটোপাল চকু পানী কেনভাছত বিয়পি যায়। হয়তো কোনোদিন কোনো নতুন ছবি নহ'ব আৰু অঁকা, যিহেতু প্ৰেমহীন তুলিকাৰে আঁকিব নোৱাৰি হৃদয়ৰ